নমস্কাৰ, মই অসত্য শইকীয়া। এই মুহূৰ্তত আপোনালোকৰ বাবে এটা বিগ ব্ৰেকিং নিউজ লৈ আহিছো। সকলোৰে প্ৰিয়, সকলোৰে হাৰ্টথ্ৰব, অসমৰ সকলোৰে হিয়াৰ আমঠু জুবিন গাৰ্গ বৰ্তমান অসুস্থ হৈ পৰিছে আৰু ষ্টুডিঅ'ত কাম কৰি থকা অৱস্থাতে অসুস্থ হৈ পৰিছে। জনপ্ৰিয় কণ্ঠশিল্পী সকলোৰে হিয়াৰ আমঠু জুবিন গাৰ্গ আৰু সকলোৰে বাবে এটা বেয়া খবৰ যে বৰ্তমান নীল কেয়াৰ হাস্পতালত চিকিৎসাধীন হৈ আছে হাৰ্টথ্ৰব জুবিন গাৰ্গ। আৰু ষ্টুডিঅ'ত কাম কৰি আছিল জুবিন গাৰ্গে, ষ্টুডিঅ'ত কাম কৰি থকা অৱস্থাতে হঠাতে অসুস্থ হৈ পৰে সকলোৰে হাৰ্টথ্ৰব জুবিন গাৰ্গ আৰু বৰ্তমান নীল কেয়াৰ হাস্পতালত চিকিৎসাধীন হৈ আছে জনপ্ৰিয় কণ্ঠশিল্পী অসমৰ হাৰ্টথ্ৰব জুবিন গাৰ্গ। সবিস্তাৰে এই মুহূৰ্তত লৈ আহিব বিচাৰিছো আপোনালোকৰ বাবে। আমি জনাই আছো দৰ্শকসকলক যে হঠাৎ অসুস্থ হৈ পৰিছে হাৰ্টথ্ৰব জুবিন গাৰ্গ, আৰু ষ্টুডিঅ'ত কাম কৰি থকা অৱস্থাতে অসুস্থ হৈ পৰে জুবিন গাৰ্গ। নেম কেয়াৰ হাস্পতালত বৰ্তমান ভৰ্তি কৰোৱা হৈছে জুবিন গাৰ্গক, আৰু পূৰ্বতে অসুস্থ হৈ পৰিছিল শিল্পীগৰাকী, আৰু চিকিৎসকে জিৰণি ল'বলৈ নিৰ্দেশ দিছিল জুবিন গাৰ্গক। জুবিনৰ আশু আৰোগ্য কামনা কৰিছে অনুৰাগীয়ে। আমি পুনৰবাৰ জনাইছো যে অসুস্থ হৈ পৰিছে সকলোৰে হীৰা আৰু আমঠু, সকলোৱে হাৰ্টথ্ৰব জুবিন গাৰ্গ বৰ্তমান অসুস্থ হৈ পৰিছে, আৰু ষ্টুডিঅ'ত কাম কৰি থকা অৱস্থাত অসুস্থ হৈ পৰে কণ্ঠশিল্পীগৰাকী, আৰু নীল কেয়াৰ হাস্পতালত ভৰ্তি কৰোৱা হৈছে বৰ্তমান জুবিন গাৰ্গক। পূৰ্বতেও অসুস্থ হৈ পৰিছিল জুবিন গাৰ্গ, আৰু চিকিৎসকে জিৰণিৰ পৰামৰ্শ দিছিল, জিৰণিত লৈ আছিল বহুদিন জুবিন গাৰ্গে। আৰু তাৰ পাছত পুনৰ ষ্টুডিঅ'ত কাম কৰিবলৈ আহিছিল, ষ্টুডিঅ'ত কাম কৰি থকা অৱস্থাতে হঠাতে অসুস্থ হৈ পৰে জুবিন গাৰ্গ, আৰু নীল কেয়াৰ হাস্পতালত জুবিন গাৰ্গক বৰ্তমান ভৰ্তি কৰোৱা হৈছে। জুবিন গাৰ্গৰ এতিয়া আশু আৰোগ্য কামনা কৰিছে অনুৰাগীয়ে। সকলোৰে হিয়াৰ আমঠু অসমৰ হাৰ্টথ্ৰব জুবিন গাৰ্গ অসুস্থ হৈ পৰিছে, আৰু নীল কেয়াৰ হাস্পতালত বৰ্তমান চিকিৎসাধীন হৈ আছে জুবিন গাৰ্গ, আৰু সকলোৱে এতিয়া জুবিন গাৰ্গৰ আশু আৰোগ্য কামনা কৰিছে। চিকিৎসকে জুবিন গাৰ্গক পূৰ্বতেও জিৰণি ল'বলৈ নিৰ্দেশ দিছিল, পূৰ্বতেও অসুস্থ হৈ পৰিছিল সকলোৰে হাৰ্টথ্ৰব জুবিন গাৰ্গ, আৰু ষ্টুডিঅ'ত কাম কৰি থকা অৱস্থাত হঠাতে অসুস্থ হৈ পৰিছে জুবিন গাৰ্গ, আৰু বৰ্তমান নীল কেয়াৰ হাস্পতালত চিকিৎসাধীন হৈ আছে অসমৰ সকলোৰে হিয়াৰ আমঠু জুবিন গাৰ্গ, আৰু জুবিন গাৰ্গৰ এতিয়া আশু আৰোগ্য কামনা কৰিছে অনুৰাগীয়ে।